মোবাইল বা গ্যাজেটৰ হয় পৰিমাণটো কোভিডৰ পিছত যথেষ্ট বাঢ়ি গৈছে, বিশেষকৈ সৰু ল'ৰা ছোৱালীৰ মাজত। স্কুলে হওক, টিউশ্যন হওক, অনলাইন ক্লাছেছ, বিভিন্ন ধৰণৰ কাৰণৰ কাৰণে সৰু ল'ৰা ছোৱালী এতিয়া মোবাইলৰ বা যিকোনো গেজেট ৰিলেটেড এক্টিভিটিজ সিহঁতৰ বাঢ়িছে। এনেইতো বহুত ধৰণৰ ছাইড ইফেক্টছ হ'ব পাৰে, ছ'চিয়েল, চাইক'লজিকেল, ডিভেলপমেণ্টেল। কিন্তু চকুৰ ক্ষেত্ৰত যদি আমি ক'বলৈ যাওঁ, তেতিয়াহ'লে দুটা প্ৰধান ছাইড ইফেক্ট আমি দেখা পোৱা গৈছে। এক নম্বৰ হৈছে ড্ৰাইনেছ, আৰু দুই নম্বৰ হৈছে মাইনাছ পাৱাৰ বাঢ়া পৰিমাণটো। এতিয়া ড্ৰাইনেছ কেনেকৈ হয়? যেতিয়া এজন শিশুৱে মোবাইলটো চাই থাকে, তেতিয়া এক থৰ, মানে থৰ লাগি পেলাই চাই থাকে, চকুটো টিপিয়াবলৈ পাহৰে। আৰু সেনে ক্ষেত্ৰত চকুটোত বহুত ধৰণৰ, এদিনতে নহয়, ক্ৰমে ক্ৰমে যেতিয়া সিহঁতি গেজেটটো ইউজ কৰি থাকে, মাহে মাহে ধৰি পেলাই একেটা বস্তুকে ইউজ কৰি থাকে, তিনি চাৰি ঘণ্টাৰ ওপৰত ইউজ কৰে, তেতিয়াহ'লে আমি ড্ৰাইনেছৰ লক্ষণবোৰ দেখা পোৱা গৈছে। তাৰ কাৰণে আমি কেইটামান, এক নম্বৰটো যে যিমান পাৰে অনলাইন এক্টিভিটিজ ৰেষ্ট্ৰিক্ট কৰিবৰ কাৰণে ৰেকমেণ্ড কৰোঁ। পেৰেণ্টছবোৰক আমি বুজাওঁ যে যিমান পাৰে অফলাইন কৰক, কাৰণ এতিয়াতো পৰিস্থিতি সলনি হৈছে, অফলাইন এক্টিভিটিজবোৰ এনকাৰেজ কৰিবৰ কাৰণে এডভাইচ কৰা হয়। আৰু যদি কৰিবই লাগে, তেতিয়াহ'লে মোবাইলটো বাদ দি পেলাই ডেস্কটপ বা লেপটপ ইউজ কৰিলে বেছি ভাল, কাৰণ মোবাইলটো চকুৰ বেছি ওচৰত থাকে। দুই নম্বৰতে চকুটো যাতে নিয়মীয়াকৈ টিপিয়াই থাকে, ব্লিংকিংটো খুব ইম্পৰ্টেণ্ট হয়, মাজে মাজে যাতে ব্ৰেক দিয়ে। আমি যিটো ৰুল ফ'ল' কৰিব কওঁ, যেতিয়া 20-20-20 ৰুল, মানে 20 মিনিটৰ পিছত 20 ছেকেণ্ড ব্ৰেক লৈ 20 ফিট আঁতৰত চাব কাৰণে ৰেকমেণ্ড কৰোঁ। যদি 20 মিনিটত ব্ৰেক ল'ব নোৱাৰে, এটলিষ্ট এঘণ্টাৰ পিছত 5 মিনিট ব্ৰেক ল'ব, আৰু সেই ব্ৰেক পিৰিয়ডটোত আপুনি দূৰত চোৱাৰ কাৰণে এনকাৰেজ কৰোঁ। যিমান পাৰে আউটডোৰ এক্টিভিটিজ এনকাৰেজ কৰিব, ব্ৰড ডে লাইটত খেলা ধূলা বা যিকোনো আউটডোৰ এক্টিভিটিজ প্ৰমোট কৰিলে ভাল। আৰু যদি এইবোৰ কৰাৰ পিছতো বাচ্চাৰ চকু ৰঙা পৰে বা বিষায়, খচখচায়, পানী ওলায়, ভাগৰ ভাগৰ লাগে বা দেখা পোৱাত অসুবিধা বুলি কয়, তেতিয়াহ'লে ইমিডিয়েটলি চকু বিশেষজ্ঞক দেখুৱাই পেলাই তাৰ প্ৰপাৰ ট্ৰিটমেণ্টটো লোৱাটোৱে এডভাইচেবল। আৰু এটা লক্ষণ, প্ৰব্লেম যিটো আমি দেখা পোৱা গৈছে বেছিকৈ গেজেট ইউজ কৰাৰ কাৰণে, সেইটো হৈছে কিছু ক্ষেত্ৰত মাইনাছ পাৱাৰৰ পৰিমাণটো, মানে মায়'পিয়া বুলি আমি যিটো কওঁ কণ্ডিশ্যন, সেইটোৰ পৰিমাণটো আমি বেছি দেখা পাইছোঁ পষ্ট ক'ভিড। কাৰণ যিমানে আমি ওচৰত চাই থাকোঁ, সিমানে এটা ষ্টাডিজবোৰে কয় যে চাইণ্টিফিক যিবোৰ ৰিচাৰ্চ কৰা হৈছে, সেইবোৰ তাৰ বেচিছত এইটো জনা গৈছে যে যিমানে আমাৰ নিয়াৰ এক্টিভিটিজ বা নিয়াৰ ৱৰ্ল্ড বাঢ়ি যায়, সিমানে মায়'পিয়াটো ইনক্ৰিজ হোৱা চান্স থাকে। সেইকাৰণে সেইটো এটা কাৰণ যে আমি মোবাইলৰ বা অনলাইন এক্টিভিটিজ বা এক্সেচিভ নিয়াৰ ৱৰ্ল্ডটো খুব বেছি প্ৰমোট নকৰোঁ। যিমানখিনি প্ৰয়োজনীয় সিমানখিনি কৰিলেই ভাল।